সকলকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। প্ৰভিজনেল মেৰিট লিষ্টখন কেনেকৈ প্ৰস্তুত কৰা হয় আজি আমি চাম। তাৰ এখন প্ৰভিজনেল মেৰিট লিষ্ট, এয়া হৈছে নগাঁও জিলাৰ লোৱাৰ প্ৰাইমেৰী প্ৰভিজনেল মেৰিট লিষ্টখন লৈছোঁ। আপাৰ প্ৰাইমেৰীখনো দেখুৱাম, আপোনালোকৰ সুবিধা হ'ব। এইখিনিতে জনাই লওঁ যে 2020 চনৰ যিখন প্ৰভিজনেল মেৰিট লিষ্ট, এই পৰ্যন্ত ৱেবছাইটত প্ৰকাশ হোৱা নাই, দুই এদিনতে আপলোড হ'ব। মই আপোনালোকক যিখন প্ৰভিজনেল মেৰিট লিষ্ট দেখুৱাব বিচাৰিছোঁ সেইখন হৈছে ইয়াৰ আগৰ। ইয়াতে চাই লওক, স্ক্ৰীনত দেখিছে প্ৰভিজনেল লিষ্ট অফ ছিলেক্টেড কেণ্ডিডেট ফৰ দ্য পোষ্ট অফ এছিষ্টেণ্ট টিচাৰ আণ্ডাৰ এছ এছ এ আসাম। এইটো যিটো এডভাৰটাইজ আছিলে 30 জুন 2017, 2017 চনৰ প্ৰভিজনেল মেৰিট লিষ্ট এখন দেখুৱাব বিচাৰিছোঁ। ডিষ্ট্ৰিক্ট কি আছে? নগাঁও। গতিকে নগাঁও জিলাত এপ্লাই কৰাসকলে ভিডিঅ'টো শেষলৈকে চোৱাটো খুব ভাল লাগিব চাই, আৰু বাকী জিলাসকলেও চাব পাৰিব, কাৰণ প্ৰভিজনেল মেৰিট লিষ্টখন কেনেকৈ প্ৰস্তুত কৰা হয় জানি লওক। আমি আগৰ এটা উদাহৰণ লৈছোঁ। এতিয়া প্ৰথমতে দেখুৱাইছে কি যে টোটেল 443 ফিল্ড আপ 420, ভেকেণ্ট 23। এতিয়া সেই সময়ত 2017 চনৰ লিষ্টখনত 23টা ভেকেণ্ট আছিলে। আৰু কি কেনেধৰণে প্ৰস্তুত কৰিছে চাওঁ। চিৰিয়েল নং, এপ্লিকেশ্যন নং, ষ্টেট অব্লিক চিটেট ৰোল নম্বৰ, ইয়াতে টেটৰ বা চিটেট দুয়োটাই গ্ৰহণযোগ্য হয় আপোনালোকে জানেই। নেম অফ কেণ্ডিডেট, মেল নে ফিমেল সেইটো লাগিব। তাৰপিছত নেম অফ লেংগুৱেজ, ওৱান অফ চিটেট বা চিটেট, সেইটো কথা আহিছে। লেংগুৱেজ ওৱানত কি আছে সেই কথাটো ইয়াতে লিখিছে। আৰু কেটেগৰীটো আছে জেনেৰেল এছ টি এছ চি, অ' বি চি কি কেটেগৰীত পৰে, তাৰ ফিজিকেল হেণ্ডিকেপ হয়নে নহয়, ইয়েছ ন' সেইটো দিব লাগিছে। নেক্সট আহিছে পাৰ্চেণ্টেজ, হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজটো। নেক্সট আছে টেটৰ পাৰ্চেণ্টেজ, নেক্সট আছে প্ৰফেচনেল কোৱালিফিকেশ্যনৰ পাৰ্চেণ্টেজ, মানে ডি এল এড বা বি এডৰ। নেক্সট কি আছে দেখিছে, এন চি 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 চাৰ্টিফিকেটৰ কাৰণে 10 নম্বৰ, বি চাৰ্টিফিকেটত থাকিব 5 নম্বৰ। নেক্সট 10 পইণ্ট আছে কাৰ, স্পৰ্টছ এট নেশ্যনেল লেভেল, স্পৰ্টছৰ ক্ষেত্ৰত নেশ্যনেল লেভেলৰ কিবা পাৰ্টিচিপেট কৰিলে 10 নম্বৰ পায়। নেক্সট আছে 10 মাৰ্কছ ফৰ এচিভমেণ্ট ইন ফাইন আৰ্টছ এণ্ড কালচাৰেল এক্টিভিটিজ ৰিপ্ৰেজেণ্টিং ইন ষ্টেট অফিচিয়েলি এট নেশ্যনেল লেভেল। এইটো কথা আপোনালোকে জানেই। আৰু টোটেল মাৰ্ক আছে 330, এইটো লোৱাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত। আৰু আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত ইয়াতে মাত্ৰ গ্ৰেজুৱেশ্যনৰ পাৰ্চেণ্টেজটো যোগ হ'ব, সেইটোৱে পাৰ্থক্য। এতিয়া নগাঁও ডিষ্ট্ৰিক্টৰ প্ৰভিজনেল মেৰিট লিষ্টখন চাওকচোন কেনেকুৱাকৈ আছিলে। প্ৰথমতে আহিছে আনৰিজাৰ্ভ 226টা পোষ্ট, তাৰে ফিল আপ হৈছে 225টা আৰু ভেকেণ্ট এটা আছে। এতিয়া আমি যদি চাওঁ নগাঁও ডিষ্ট্ৰিক্টৰ একেবাৰে সৰ্বোচ্চ কিমান আছে এল পিত, 175.75। আপোনালোকৰ ধাৰণা এটা হ'ব এই লিষ্টখন চালে। কমে কমে ইয়াতে চাই যাওক, এই 175 যাৰ হৈছে আচলতে, ইয়াতে কি আছে, হায়াৰ ছেকেণ্ডেৰীত 49.2, টেটত আছে 55.33 আৰু প্ৰফেচনেল কোৱালিফিকেশ্যনত 71.22 আছে। কিন্তু এই প্ৰফেচনেল কোৱালিফিকেশ্যন থকাৰ কাৰণে 1 নম্বৰতে আহি গৈছে। কিন্তু সেইটো সময়ত নিয়ম আছিলে কি বি এড ডি এল এড নাথাকিলেও এপ্লাই কৰিব পাৰে, গতিকে ইয়াৰ পাছৰ যিবোৰ কেণ্ডিডেট আছিলে মাৰ্কবোৰ ভালেই আছিলে। দেখিছে আপোনালোকে 81.6, হায়াৰ ছেকেণ্ডেৰীত 81.6, টেটত আছিলে 76। এতিয়া আপোনালোকে নগাঁও ডিষ্ট্ৰিক্টত কেনেধৰণৰ মাৰ্ক আহিব পাৰে এতিয়া আইডিয়া কৰক। নগাঁও ডিষ্ট্ৰিক্টত এইখিনি তালিকাৰ পৰা আপোনালোকৰ এটা ধাৰণা হ'ব। ইয়াতে আপোনালোকৰ যিটো ধৰি লওক টোটেল 158 হৈছে, সেইটো আচল কথা নহয়। ইয়াত ডি এল এড বা বি এড নথকাকৈহে 158 হৈছে, কিন্তু ডি এল এড বা বি এড দি দিলেতো বহুত হ'ব। আপোনালোকে মাৰ্কখিনি চাওক কি কি পালে, 81 76 86 70, দেখিছে মানে হায়াৰ ছেকেণ্ডেৰী 86, নেক্সট 70% আছে টেটত,
মই ৰাউণ্ড হেৰিটো কৈছোঁ, দশমিকৰ পিছৰবোৰ কোৱা নাই। নেক্সট 75 75 হায়াৰ ছেকেণ্ডেৰী টেট, নেক্সট 82 68, 77 72। ইয়াতে আমি দেখিছোঁ ভাল মাৰ্কেই আছে, 79 86। এইখিনিয়ে, এইখিনি অকণমান চাই গ'লে ধাৰণা এটা কৰিব পাৰিছে, মই আপোনালোকক দেখুৱাই গৈছোঁ, চাই যাওকচোন বাৰু কেনেকুৱা কেনেকুৱা নম্বৰ আছে। মানে টোটেল কিমান আছে দেখিছে, 144 আছে, কিন্তু এইটো এইবাৰটো তেনেকুৱা নহয়, ইয়াৰ লগত ডি এল এড বা বি এডটো যোগ হ'ব। গতিকে এইখিনিতে যদি আপোনালোকে হিচাপ কৰে, মই আপোনালোকক ক'লোঁ 175 বা এইটো ঠিকেই আছে। পিছৰসকলৰ মানে যদিও এক নম্বৰ 175 আছে, দুই নম্বৰজনৰ 158 আছে, কিন্তু তাৰ যদি ডি এল এডটো যোগ হয়, ডি এল এডত ধৰি লওক ডি এল এড বা বি এড কৰিছে, 70%ৰ ওপৰত হ'ব, ধৰি লওক ডি এল এড কৰিলে, ডি এল এড কৰিলেতো 75ৰ আশে পাশে হ'ব নহয় জানো। মই ধৰি লৈছোঁ 75% এই কেণ্ডিডেটজনে পাইছে, তেতিয়া কিমান হ'ব পাৰে আমি হিচাপ কৰোঁচোন। 158, এই দুই নম্বৰটো কথা কৈছোঁ, 158.27 আছে, 158.27, তাৰ লগত ডি এল এডৰ 75%টো যোগ কৰি দিওঁ, তেতিয়া 233 হ'ব। এনেই ধাৰণা কৰক যে 230ৰ ওপৰলৈ যাব প্ৰথম পৰ্যায়তে, ওপৰৰ ফালে তেনেকুৱা হ'ব, তাতকৈ হয়তো বেছিও হ'ব অলপ। এতিয়া আমি চাম বিশেষকৈ ইয়াৰ পাছলৈ কি আছে। আপোনালোকক মই ভিডিঅ'টোত মোটামুটি মেইল লিষ্টখনেই দেখাব বিচাৰিছোঁ, প্ৰভিজনেল মেইল লিষ্টখন কেনেকৈ বনায়। ইয়াৰ পিছত আপোনালোকক দেখুৱাই যাওঁ মই লিষ্টখন আৰু কি কি আছে সংক্ষেপে দেখুৱাওঁ। ইয়াতে আপোনালোকে চাই যাব, মই অকণমান জুম কৰিও দেখাম। এতিয়া মই লিষ্টখন সামগ্ৰিকভাৱে এখন দেখুৱাই লৈছোঁ, কি কি আছে চাই লওক, আপোনালোকৰ ধাৰণা এটা হ'ব। ইয়াতে বহুতখিনিলৈকে আছে পোষ্ট, মই অলপ তললৈকে লৈ গৈ আছোঁ, তেতিয়া সুবিধা হ'ব। নেক্সট কেটেগৰীটো মই দেখুৱাম, যিহেতু 400 এইখিনিলৈকে চাওক, এইখিনিলৈকে আপোনালোকক কি দেখিছে, 225, চেল নাম্বাৰ 225লৈ দেখিছে, চেল নাম্বাৰ 225, মই অকণমান জুম কৰি দেখাইছোঁ, চেল নাম্বাৰ 225 এইফালে আছে, পি এইচ কোটা একেবাৰে লাষ্টত কি আছে, পি এইচ কোটা বুলি দি থৈছে, ৰিমাৰ্কত লিখি থৈছে পি এইচ কোটা, মানে ফিজিকেল হেণ্ডিকেপৰ কোটা, তাৰ ওপৰফালে এইখিনি আছিলে। নেক্সট এইখিনিতে মই লিষ্টখন দেখুৱাম, ইয়াত কি লিখিছে, কেটেগৰী এছ চি 39, ফিল আপ হৈছে 39 ভেকেণ্ট 0, এছ চিখিনি দেখিছে এক্সট্ৰাকৈ দেখুৱাইছে, এক্সট্ৰাকৈ আপোনালোকে চাব পাৰিব। ইয়াতে ডি এল এড বি এড নথকাকৈ দেখাইছে 64 58, ধৰি লওক এছ চিৰ যদি আমি হিচাপ কৰোঁ নগাঁও ডিষ্ট্ৰিক্টত সেই সময়তে, ইয়াত যদি আমি ডি এল এডৰ 70% মানুহ যদি যোগ কৰোঁ, এই কেণ্ডিডেটজনৰ 192 হ'ব এল পিত, মানে বৰ্তমান সময়তটো ডি এল এড বি এড নথকাবই নোৱাৰিবই, কিন্তু সেই সময়ৰ লিষ্টখন 17 চনত ডি এল এড বি এড নথকাকৈ কিমান হৈছে, 122 হৈছে, তাত যদি আমি 70% আমি যদি ডি এল এডত ধৰোঁ তেতিয়া কি হ'ব, 192 হ'বগৈ, বা তাতকৈ 70%ৰ ওপৰতো হ'ব পাৰে, মানে এছ চিৰ তেনেধৰণৰ নম্বৰ হৈছিলে। এতিয়া আপোনালোকে আৰু এটা ধৰকচোন বাৰু, আপোনালোকে কাট অফ মাৰ্ক বুলি যে মনত ভাবি থাকে, কিমান তেতিয়া কিমানমান হৈছিলে, মই পি এইচ কোটাটো বাদ দিছোঁ, ফিজিকেল হেণ্ডিকেপ কোটাৰ বাদ দি যদি আমি লাষ্ট মাৰ্কটো চাওঁ নগাঁও জিলাত লোৱাৰ প্ৰাইমেৰীত, আমি কি দেখিছোঁ, দেখিছেনে 122 কেইবাটাও দেখিছে, 122 122 122, এইবোৰ চব পইণ্টত গৈ আছে, 122.53 47 47 40 এতিয়া আপোনালোকৰ বুজিবৰ সুবিধাৰ্থে কৈছোঁ যে ইয়াতে আপোনালোকে 122 কেইজনৰ দেখিলে, ইয়াতে গম লওকচোন,
এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ, মানে একেটা নম্বৰৰে দহজন ওলাইছে ইয়াত, মানে এশ বাইছ টোটেল হোৱাই দহজন, মাত্ৰ দশমিকৰ পিছৰকণ চেঞ্জ, বুজি পাইছে? গতিকে একেটা নাম্বাৰতে প্ৰায় দহজনমান হৈছে। এইখিনিৰ পৰা এটা ধাৰণা কৰিব পাৰিব কেনেকুৱাকৈ লিষ্টখন হ'ব পাৰিব। তাৰপাছত নেক্সট আপোনালোকক দেখুৱাম, এছ চি দেখুৱালোঁ, এই শেষত যিটো মই দেখুৱাইছোঁ যে পি এইচ কোটাৰ বাদ দি এল পিৰ ক্ষেত্ৰত একেবাৰে মিনিমাম কি হৈছিলে, কাট অফ মাৰ্ক কি হৈছিলে, ৰাজীৱ দাস আছে, ইয়াতে কি আছে নম্বৰ এশ বাইছ আছে, এশ বাইছ, তাৰ লগত আপোনালোকে ডি এল এড যোগ কৰি দিয়ক 70%, তাৰমানে কিমান হ'ব, 70% যোগ কৰি দিলে কি হ'ব, 192 হ'ব, তেনেকুৱা কথা। যদি ডি এল এড বি এড থাকে হয়তো তাতকৈ বেছি হ'ব পাৰে। এতিয়া বৰ এটা ডিফাৰেঞ্চ নহয় কাট অফ মাৰ্কটো, প্ৰথম পোৱাজনতকৈ বৰ শেষলৈ বেছি কমি নাযায়। এইখিনিতে আপোনালোকক মই এটা ধাৰণা দিছোঁ, আমি প্ৰথমজন বাদ দিছোঁ, ছেকেণ্ডজন আছে 200 158, মই যদি ধৰি লওঁ 158ৰ লগত যদি ডি এল এডত 70 ধৰি লওঁ তেতিয়া কিমান হ'ব আপোনালোকেও হিচাপ কৰি চাওক। 158 মই বাকীখিনি বাদ দিছোঁ, ধৰি ল'লোঁ ডি এল এডত 70%, তেতিয়া 228 হয়। আৰু যদি আমি পিছলৈ যাওঁ, পিছলৈ গ'লে কি দেখা পাম চাই লওক, লিষ্টখনটো দীঘল লিষ্ট, সেইকাৰণে অলপ সময় লাগিছে। পিছত আপোনালোকে দেখিছে 122 হৈছে, 122 লগত 70 যোগ কৰিলে 192 হয়। মই ডি এল এডত 70% বুলি ধৰি লৈছোঁ, বুজি পাইছে নিশ্চয়। এতিয়া এইটো শেষৰ নম্বৰ, মানে আন ৰিজাৰ্ভ পোষ্টত কি হ'ব পাৰে, নগাঁৱত আগতে হোৱাৰ লগত এটা তুলনা কৰিছোঁ, এইবাৰ অৱশ্যে একেই হ'ব কথা নাই, কিন্তু আপোনালোকে এটা ধাৰণা কৰিব পাৰিব। 122 হৈছে, দেখিছেনে, 122.40, তাতো আমি ডি এল এডৰ মাৰ্কটো যদি 70% যোগ কৰি লওঁ কিমান হ'ব, 192 হ'ব। তাৰমানে নগাঁও আন ৰিজাৰ্ভৰ ক্ষেত্ৰত যদি আমি ডি এল এডটো যোগ কৰি লওঁ, ডি এল এডত 70%হে ধৰিছোঁ, 75-3 এনেকুৱা হ'লেতো অলপ বেলেগ হ'ব, ধৰি লওক ইয়াৰ পৰা এইটো ওলাব যে 228 পোৱাজনেও শীৰ্ষত থাকিব, আৰু একেবাৰে লাষ্টত কিমান আছে, 122 আছে, 122ৰ লগত 70 যদি ডি এল এডৰ মাৰ্ক যোগ কৰি দিওঁ 192 হ'ব, বুজি পাইছে? এতিয়া এটা এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন হ'ব পাৰে যে ইয়াতনো আন ৰিজাৰ্ভ পোষ্ট কিমান আছিলে, আন ৰিজাৰ্ভ পোষ্ট কিমান আছিলে সেইটোতো জানিব লাগিব। ইয়াত লিখিছে নেকি চাওঁ, 226টা আছিলে, সেইটো কথা আপোনালোকে জানি লওক যে পোষ্ট আছিলে আন ৰিজাৰ্ভত 226টা। 226টা পোষ্টত যদি আমি চাওঁ 226টা আন ৰিজাৰ্ভ পোষ্টত পাৰ্থক্য কিমান হৈছে, গতিকে 36 মেৰিট মাৰ্ক 36 পাৰ্থক্য হৈছে, মানে পোষ্ট আছিলে আন ৰিজাৰ্ভৰ ক্ষেত্ৰত নগাঁও ডিষ্ট্ৰিক্টত 226টা, আমি সৰ্বোচ্চজন যদি আমি মেৰিট মাৰ্ক ডি এল এডত 70% ধৰি লওঁ তেতিয়া 228 হয়, আৰু কমজন কিনো, কমজন কিমান হ'ব, মানে কমকৈ পোৱাজন কাট অফ মাৰ্ক কিমানলৈ হ'ব, পি এইচ কোটাটো বাদ দিছোঁ, তেতিয়া 192 হ'ব। যদি আমি বিয়োগ কৰোঁ 228ৰ পৰা 192, তেতিয়া আমি কিমান পাম, 36 পাম, মানে 36 নম্বৰে ডিফাৰেঞ্চ হৈছে মেৰিটত। এতিয়া আপোনালোকে এবাৰ এটা আইডিয়া কৰি লওক, যদি এল পিত সৰ্বোচ্চজন যদি 230 হয় তেতিয়াহ'লে, পোষ্টৰ ওপৰত নিৰ্ভৰ কৰিব গোটেই কথাটো, তেতিয়াহ'লে আগৰ হিচাপতে চাওক, 226জনত যদি 36হে পাৰ্থক্য হয় 226টা পোষ্টত, এতিয়া পোষ্টৰ এগেইনষ্টত সেই তেনেকুৱা আৰু, পোষ্ট যিমান আছে সেইটোৰ ওপৰত ভিত্তি কৰিব
এটা ধাৰণা কৰিব পাৰিব। এইখিনিৰ লগত আপোনালোকৰ এতিয়া এডভাৰটাইজটো চাই লওঁ। আপোনালোকে গম পায় যে এল পি ক্ষেত্ৰত নগাঁও ডিষ্ট্ৰিক্টত আনৰিজাৰ্ভ কিমান আছে, 105টা পোষ্ট আছে। এতিয়া 226টাতে আমি 36 ডিফাৰেঞ্চ পালোঁ, আৰু যদি আমি 105টা পোষ্টলৈ যাওঁ তেতিয়া ধৰি লওক 16-17মান ডিফাৰেঞ্চ হ'ব, মানে 16মানহে ডিফাৰেঞ্চত আহিব। এইখিনিৰ পৰা আপোনালোকে এটা ধাৰণা কৰক যে এইবাৰ যদি 230 নম্বৰজনে পায় তেতিয়াহ'লে আনৰিজাৰ্ভৰ কাট অফ মাৰ্কটো কিন্তু 15-16মানহে পাৰ্থক্য হ'ব। আপোনালোকক এতিয়া আগতীয়াকৈ কৈ থৈছোঁ, তাৰমানে আনৰিজাৰ্ভ যদি ফাৰ্ষ্টজন 230 পায় তেতিয়াহ'লে আনৰিজাৰ্ভ পোষ্ট কিমান আছে, 105 আছে। 105 নম্বৰজনে কিমান পাব, 215মান পাব, মানে ডিফাৰেঞ্চটো 15মানহে হ'ব। মানে বুজি পাইছে কথাটো? গতিকে হায়েষ্ট কিমানলৈ পায় সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, কিন্তু 200ৰ তললৈ নাহিব আনৰিজাৰ্ভ পোষ্ট, সেইটো এটা ধাৰণা কৰিব পাৰি। নগাঁও ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত আনৰিজাৰ্ভৰ কাৰণে কৈছোঁ, বেলেগৰ বেলেগ হ'ব, কিন্তু আপোনালোকক মই এই যিটো হিচাপ দিলোঁ এইটোৰ পৰা এটা আইডিয়া কৰক যে একেটা নম্বৰতে 10জনলৈকে লোক ওলাইছে, আৰু এইবাৰ হয়তো তাতকৈ অলপ বেছিও ওলাব পাৰে, একো কথা নাই, বেছি ওলাবও পাৰে, 10তকৈ বেছিও হৈ যাব পাৰে একেটা নম্বৰ। গতিকে 105টা পোষ্টত মই 15জন বেছিয়ে কৈছোঁ, আচলতে 10 নম্বৰমান 10-12 মানে 10ৰ আশে পাশেহে থাকিব ডিফাৰেঞ্চ। তাৰমানে সৰ্বোচ্চজনে যিমান পাব আনৰিজাৰ্ভত, আনৰিজাৰ্ভৰ কাট অফটো মানে তাতকৈ 10 বা 12 কম হ'ব, সিমানেই। বুজি পাইছে? যদি 230 হয়, ফাৰ্ষ্টজন যদি 230 হয়, তাৰপৰা আপোনালোকে 12 বিয়োগ কৰক, মানে 218মানলৈকেহে নামিব আনৰিজাৰ্ভ। এইটো এটা ধাৰণা কৰিব পাৰি। এতিয়া আমি অন্যান্য ক্ষেত্ৰতো অকণমান চকু ফুৰাই চাব পাৰোঁ, কিন্তু ভিডিঅ'টো যথেষ্ট দীঘল হৈছে, মই আপোনালোকক থুলমূলকৈ কৈ পেলাই সামৰিম, কাৰণ দীঘল হ'লে আপোনালোকেও চাই মুনি পাব। এতিয়া এছ চিৰ কিমান আছে, 39 পোষ্ট ফিলাবল, 39। এতিয়া এছ চিৰ ক্ষেত্ৰত আমি কি দেখিম, আমি ডি এল এডটো 70 বুলি ধৰি লৈছোঁ দেই সকলোতে, ইয়াত ডি এল এড নাই, 122 পাইছিলে, গতিকে 70% ধৰি ল'লোঁ, তেতিয়া 192 হ'ব। এতিয়া এছ চি কিমান হ'ব, প্ৰথমজন 192। যদি এছ চি যদি আমি পোষ্টকেইটাত পিছৰজন চাওঁ, পিছৰজন মানে কেইটামান পোষ্ট আছে, এতিয়া ইয়াত এইবাৰ যদি এডভাৰটাইজটো চাওঁ এছ চি কিমান পাম আমি, এছ চি পোষ্ট আছে 52টা, নগাঁও ডিষ্ট্ৰিক্টত 52 পোষ্ট আছে। তেতিয়া আগৰ তালিকাত কি দেখা গৈছিলে সেইটো চাই লওঁ, তেতিয়া সুবিধা হ'ব। তাত আছিলে 39, এইবাৰটো বেছিয়ে আছে, আগতে 39 আছিলে এইখন লিষ্টত, আৰু এতিয়া হ'ল 52। এতিয়া 39ত আমি কি দেখিম, 39ত প্ৰথমটো চাওক, প্ৰথমটো দেখিলে আপোনালোকে যে আমি 122ৰ লগত 70 যোগ কৰিলোঁ, তেতিয়া 192মান হয়। এতিয়া এইখিনি পোষ্টৰ কাৰণে 39 পোষ্টত চাই যাওঁ আমি কিমানলৈকে নামিছে, 118 আছে, 118 চাই গৈছোঁ, 118 আছে, অঁ এইটো এছ চি 118 আছে। যদি আমি তাৰ লগত 70 ডি এল এ যোগ কৰি দিওঁ তেতিয়া এছ চি কিমান হ'ব, 188 হ'ব, 188। অৱশ্যে এইবাৰ পোষ্ট বেছি, কেণ্ডিডেটো বেছি। এতিয়া ইয়াৰ পৰা আপোনালোকে কি বুজিলে যে এছ চি পোষ্ট 39 থকা অৱস্থাত আমাৰ মাৰ্কৰ ডিফাৰেঞ্চটো কিমান হৈছে, যে প্ৰথমজন যদি 192 হয় শেষৰজন 188 হয়, তাৰমানে 4 নম্বৰহে ডিফাৰেঞ্চ হৈছে মেৰিটত, 39 পোষ্টত 4 নম্বৰ। এতিয়া এইবাৰ যিহেতু এছ চিৰ 52 পোষ্ট আছে,
গতিকে ধৰি লওক এইবাৰ ছয় নম্বৰ মানহে ডিফাৰেঞ্চ আহিব, কথাটো সেইটো। গতিকে ইয়াতে আমি আগৰ তালিকাখনৰ পৰা দেখিলোঁ 188 হৈছে, এইবাৰ অৱশ্যে কম্পিটিশ্যন হাই, গতিকে নগাঁৱত 190 তলত হয়তো পাবলৈ অসুবিধা হ'ব। ধাৰণা এটা কৰিব পাৰি এইবাৰ ক্ষেত্ৰত, কাৰণ এইবাৰ পাছ কৰা মানুহ বেছি হ'লগৈতো এই 17 চনৰ হিচাপতকৈ, গতিকে অলপ কাট অফটো হাই হোৱাটো স্বাভাৱিক। এইবাৰ আমি চাওঁ এছ টি প্লেইনৰ ক্ষেত্ৰত পোষ্ট আছে কিমান, 52টা, আৰু এইবাৰ আগৰ 17 চনত 52টা আছিলে, এইবাৰ যদি আমি চাওঁ 150টা হ'ব, মানে 3 গুণ বেছি এইবাৰ। এতিয়া আমি মাৰ্ক যদি চাওঁ কিমান পাম, 112 পাইছোঁ, ইয়াতে আছে 112 নহয় কিমান, 122 পাইছোঁ, 22.33, মই ডি এল এডত 70 ধৰি লৈছোঁ, তেতিয়া কিমান হ'ব, 192, তেতিয়া মানে মোটামুটি একেই আছে এছ টি আৰু এছ চিৰ ক্ষেত্ৰত, প্ৰায় সমপৰ্যায়ে আছে। এতিয়া আপোনালোকে দেখিছে এটা কথা, 122, 122, 122ত কিমানজন আছে দেখিছেনে, মানে একেটা নম্বৰৰ বহুত বহুত মানুহ আছে। আমি যদি অলপ পাছলৈ চাওঁ তেতিয়া কি দেখিম, এছ টি প্লেনৰ 52টা পোষ্ট আছিলে, 52টা পোষ্টৰ ক্ষেত্ৰত আমি যদি চাওঁ লাষ্ট মাৰ্কটো 114 আহিছে, 114 লগত আমি ডি এল এডটো 70% ধৰি লওঁ, তেতিয়া 184, অৱশ্যে এইবাৰ পোষ্ট বেছি আছে তাত, এছ টি কিমান আছে, 150 পোষ্ট আছে এছ টি প্লেইনৰ এল পি ক্ষেত্ৰত, অৱশ্যে এইবাৰ এছ টি প্লেইনৰ ইমান বহুত বেছিও নহয়গৈ, পোষ্ট অলপ বেছি আছেতো, অলপ কাট অফটো কমিব। এছ টি হিলছৰ পোষ্ট আছিলে 22টা, আপোনালোকে চাওক ফিলআপ 0, মানে এছ টি হিলছৰ এজনো কেণ্ডিডেট নাই তাত আবেদন কৰা, গতিকে চাকৰি আছে, চাকৰি বিচৰা মানুহে নাই, এয়া হ'ল এছ টি হিলছৰ ক্ষেত্ৰত। এতিয়া অ' বি চি চাওকচোন, অ' বি চিৰ পোষ্ট আছিলে 104, এইবাৰ যদি চাওঁ আমি অ' বি চিৰ পোষ্ট আছে এল পিত 158, এইবাৰৰ এডভাৰটাইজত, আৰু আগতে আছিলে কিমান, 104। এতিয়া অ' বি চিৰ যদি আমি হিচাপটো কৰি চাওঁ, 122 দেখিছোঁ, 122ৰ লগত 70 যোগ কৰক কিমান হ'ব, 192 হ'ব, মানে এছ টি এছ চি অ' বি চি মোটামুটি একেই আছে ইয়াতে, এই হিচাপটোৰ পৰাই গম পোৱা গৈছে এছ টি এছ চি আৰু অ' বি চি মোটামুটি একেই আছে। এতিয়া আমি ইয়াতে চাম 104 পোষ্টৰ কাৰণে, 104 পোষ্টৰ কাৰণে কি আছে, কিমান লাগে কমিছে আমি সেইটো চাম। একেবাৰে শেষৰ নম্বৰটো চাইছোঁ, 106 পাইছে অ' বি চি, অৱশ্যে সেই সময়ত কি হৈছিলে যে অ' বি চি ইমান মানুহ নাছিলে গাঁও, এপইণ্টমেণ্ট পাই গ'ল, আৰু বহুত দিন টেট পৰীক্ষা হোৱাও নাছিলে, কথাটো সেইটো। 106 লগত যদি আপুনি 70 যোগ কৰি দিয়ে কিমান হ'ব, 176 হ'ব, মানে অ' বি চিৰ আমি ডি এল এডটো 70 ধৰি লৈছোঁ, ডি এল এডটো ডি এল এডৰ সৈতে ধৰিলে 176 মানলৈ অ' বি চি নামিছিলে। আৰু যদি আমি ডিফাৰেঞ্চটো চাওঁ তেতিয়াহ'লে 192ৰ পৰা 176, তেতিয়া আমি কিমান পাইছোঁ, 16 ডিফাৰেঞ্চ পাইছোঁ মাত্ৰ মাৰ্কত, মানে 104 পোষ্টত 16 ডিফাৰেঞ্চ পাইছোঁ, এইবাৰ 158 পোষ্ট, গতিকে আমি ডিফাৰেঞ্চটো কিমান পাম, 16তকৈ হয়তো অলপ কমিবহে পাৰে। গতিকে ধৰি লওক, মই আপোনালোকক এটা ধাৰণা দিছোঁ, ধৰি লওক 15 ডিফাৰেঞ্চ হ'ল, যদি অ' বি চি হাইষ্টজন যদি 200 হয় তেতিয়াহ'লে অ' বি চি কাট অফ কিমান হ'ব, 185, কিন্তু অ' বি চিৰ সৰ্বোচ্চজন কিমান সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, অ' বি চিৰ সৰ্বোচ্চজন যদি 210 হয় তেতিয়া অ' বি চিৰ সৰ্বনিম্নজনৰ হ'ব
195 এইটো ধাৰণাটো, মানে কাট অফটো 195লৈ গুচি যাব। এতিয়া অ বি চি সৰ্বোচ্চ কিমানলৈকে পাব পাৰে সেইটোৰ ওপৰত গোটেই নিৰ্ভৰ কৰিছে। কিন্তু গোটেই মাৰ্কবিলাক যিহেতু এতিয়া ধৰিব নোৱাৰি, কাৰণ ইয়াতে বৰ্তমান সময় আৰু 17 চনৰটোৰ লগত বহুত পাৰ্থক্য, কাৰণ এতিয়া যিসকল টেট পাছ কৰিছে যথেষ্ট হায়াৰ ছেকেণ্ডেৰী মাৰ্ক ভাল ভাল আছে। এতিয়া আগতে যিসকলে এপ্লাই কৰিছিলে সেইসকলৰ পাৰ্চেণ্টেজবিলাক কম আছিলে, শেহতীয়াকৈ যিবিলাক টেট পাছ কৰিছে যথেষ্ট পাৰ্চেণ্টেজ ভাল, গতিকে সেইসকলৰ কাৰণে আচলতে চাকৰি পাবলৈ সুবিধা হ'ব, গতিকে আগৰ হিচাপটো ইয়াত নাহিব। কিন্তু আপোনালোকক এটা ধাৰণা দিবলৈ চেষ্টা কৰিলোঁ যে কেনেধৰণে প্ৰভিজনেল মেৰিট লিষ্টখন বনায় আৰু কেনেকৈ সৰ্বোচ্চ আৰু সৰ্বনিম্ন এটা পাৰ্থক্য হয়। মই ভাবিছোঁ আপোনালোকে ইয়াৰ পৰা কিছু উপকৃত হ'ব পাৰিছে, আৰু এইখিনিতে মই আপোনালোকক ইউপিখন দেখাম বুলি কৈছিলোঁ। এইখন আপোনালোকে ইউপি বিশেষ আগৰ দৰেই ভিডিঅ'টো দীঘল হোৱাৰ কাৰণে মই বিতংকৈ নেদেখুৱাওঁ। এইখন নগাঁও ডিষ্ট্ৰিক্টৰ দেখিছেনে, নগাঁও ডিষ্ট্ৰিক্টৰ আপাৰ প্ৰাইমেৰী আছিলে, ইয়াত মাত্ৰ লোৱাৰ প্ৰাইমেৰী নিচিনাই, ইয়াতে কি ধৰিছে মানে ডিগ্ৰী মাৰ্কটো যোগ কৰিছে, ইয়াতে 254 পাইছিলে, সৰ্বোচ্চ 254 আহিছিলে, দেখিছে আপোনালোকে 254, এতিয়াতো 254তকৈ বেছি হ'ব এইটো নিশ্চিত। এইবাৰটো ধৰি লওক সৰ্বোচ্চ কিমান হ'ব, 300 ওচৰাচুৰি হ'ব পাৰে বা 300 পাৰো হৈ যাব পাৰে। এতিয়া বহুতো তেনেকুৱা নম্বৰ আছে মানে, এতিয়া মাত্ৰ আপোনালোকে এইখনৰ সমানেই হ'ব বুলি ক'ব নোৱাৰে, ইয়াৰ পৰা মাত্ৰ এটা ধাৰণা কৰিব পাৰে। এতিয়া পোষ্টৰ ইমান ডিফাৰেঞ্চ নাহে, এতিয়া ইয়াতে 14টা যিটো আনৰিজাৰ্ভ পোষ্ট আছে, যদি আমি চাওঁ 236 আছে আৰু সৰ্বোচ্চজন 254 আছে। অৱশ্যে আপাৰ প্ৰাইমেৰী মই লিষ্টখন গোটেইখন চালোঁ, লোৱাৰ প্ৰাইমেৰীখন চোৱাৰ পিছত এইখন নাচালেও হ'ব, কিন্তু এটা ধাৰণা কৰিব পাৰিব। আৰু মোৰ হাতত ধুবুৰী বা বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰো আছে, যদি আপোনালোকে ইচ্ছা কৰে মই দেখুৱাব পাৰিম। আৰু এইটো ভিডিঅ'ত যথেষ্ট দীঘলকৈ মই প্ৰস্তুত কৰিলোঁ, আপোনালোকক বিতংকৈ কওঁতে সময় লাগিলে। মই ভাবিছোঁ আপোনালোকে প্ৰভিজনেল মেৰিট লিষ্ট এতিয়া নেটত বিচাৰিয়ে আছে, আপলোড হ'ল নেকি, কিন্তু সেই মনৰ ক্ষুধনিটো দূৰ কৰিবৰ কাৰণে আপোনালোকক মই ভিডিঅ'টো প্ৰস্তুত কৰি দিলোঁ। আৰু বহুতে কাটৰ মাৰ্কৰ কথা সুধি থাকে, পাম নে নাপাম, মই কাটৰ মাৰ্কৰ ওপৰত বিশেষভাৱে ভিডিঅ' প্ৰস্তুত কৰা নাই, সেইকাৰণে কাৰণ সেইবিলাক কোনো বাস্তৱ ভিত্তি নাই কথাবিলাকৰ, কাৰণ ইমানেই কাটৰ হ'ব বুলি ক'ব নোৱাৰে। কিন্তু মই আপোনালোকক ইয়াত যিটো দেখুৱালোঁ যে ইমান মানুহে ডিফাৰেঞ্চ হয়, গতিকে এইখিনিৰ পৰা আপোনালোকে এটা ধাৰণা কৰিব পাৰিব। ঠিক আছে, আজিলৈ ইমান এটা সামৰণি মাৰোঁ নহয় জানো, ভিডিঅ'টো দীঘল হ'ল। থেংক ইউ ফৰ ৱাচিং, জয় অসম।